शिवसागर विधायक अखिल गगৈ उपनिर्वाचन बिजेपिर विरुद्ध जुज दिब राइजर दले मरियनी और थारा समष्टि सहजे एर निदिये राइजर दले अखिल गगৈ लগত কংগ্ৰেছে मित्रता करिले नहर हो जाब কংগ্ৰেছ এইদৰে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা হৰত বৰগটকীয়ে কৰা মন্তব্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিধায়ক অখিল গগৈয়ে কয় হৰত বৰগটকীৰ কথাতেই কংগ্ৰেছ আৰু ৰাইজৰ দলৰ মিত্ৰতা ওলাই পৰিছে এই কথাৰ পৰাই কংগ্ৰেছৰ মানুহৰ প্ৰকৃত ভিত্তি ভয় প্ৰকাশ পাইছে তেওঁলোকে ভাবে অসমত লাহে লাহে ৰাইজৰ দল নামেৰে এটা বিকল্প ৰাজনৈতিক আঞ্চলিক দল গঢ়ি উঠিছে ৰাইজৰ দল লগ লাগিলে তেওঁলোকে কংগ্ৰেছৰ দল নিজে নিজে শেষ হৈ যাব বুলি ভয় খাইছে আৰু যাতে ৰাইজৰ দলৰ অসমৰ ৰাজনীতি স্থায়ী হ'ব নোৱাৰে জাতীয় আঞ্চলিক প্ৰগতিশীল শক্তিক বিকশাই তুলিব নোৱাৰে তাৰ বাবে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা হৰত বৰগটকীয়ে এনেদৰে মন্তব্য প্ৰকাশ কৰিছে অখিল গগৈ আশা কৰিছে কংগ্ৰেছৰ এনে মনোবৃত্তি পৰিৱৰ্তন হ'ব আৰু সকলোৱে মিলি সাম্প্ৰদায়িক বিজেপি আৰু আৰএছএছক অসমৰ পৰা প্ৰতিহত কৰিব আগন্তুক উপনিৰ্বাচনত থাউৰা আৰু মৰিয়নী সমষ্টিত ৰাইজৰ দলে ব্যাপক প্ৰস্তুতি চলাই আছে মৰিয়নী সমষ্টিত ৰূপজ্যোতি কুৰ্মী আৰু থাউৰা সমষ্টিত সুশান্ত বৰগোহাঁইক হৰুৱাব পাৰিব যদিহে বিৰোধীসকল ঐক্যবদ্ধ হয় মৰিয়নী সমষ্টিৰ উপনিৰ্বাচনত অখিল গগৈয়ে 5 বছৰ শৰত বৰকটকীয়ে ডাঙৰীয়াই যিটো কথা কৈছে তাতে কংগ্ৰেছ আৰু ৰাইজৰ দলৰ মিত্ৰতা হ'বনে নহয় সেই কথাটো ওলাই পৰিছে শৰত বৰকটকীয়ে ডাঙৰীয়াই কৈছে যে যদি ৰাইজৰ দলক কংগ্ৰেছে লয় তেতিয়াহ'লে কংগ্ৰেছ নো হুৱেৰ হৈ যাব কংগ্ৰেছ একেবাৰে নাইকিয়া হৈ যাব তো এইটোৰ পৰাই কংগ্ৰেছৰ মানুহবিলাকৰ প্ৰকৃত ভীতি ভয়টো প্ৰকাশ পাইছে তেওঁলোকে ভাবে যে অসমত লাহে লাহে ৰাইজৰ দল নামৰ এটা বিকল্প ৰাজনৈতিক আঞ্চলিক দল গঢ়ি উঠিছে এই দলটোক যদি কংগ্ৰেছৰ লগত লগ লাগে কংগ্ৰেছ নিজে নিজে শেষ হৈ যাব বুলি তেওঁলোকে ভয় খাইছে আৰু আমি যাতে কোনোপধ্যে অসমৰ ৰাজনীতিত স্থায়ী হ'ব নোৱাৰোঁ এটা জাতীয় আঞ্চলিক প্ৰগতিশীল শক্তিক যাতে ইয়াতে বিকশাই তোলাব নোৱাৰোঁ তাৰ কাৰণে কংগ্ৰেছে এনেকুৱা ধৰণৰ বক্তব্য শৰত বৰকটকী ডাঙৰীয়া এনেকুৱা ধৰণৰ বক্তব্য প্ৰদান কৰা দেখিছোঁ মই আশা কৰিছোঁ যে কংগ্ৰেছৰ এনেকুৱা মনোবৃত্তি পৰিৱৰ্তন হ'ব আৰু আমি সকলোৱে মিলি বিজেপি আৰ এছ এছ সাম্প্ৰদায়িক বিজেপি আৰ এছ এছক অসমৰ পৰা প্ৰতিহত কৰিবৰ কাৰণে আমি সকলোৱে কাম কৰিব পাৰিম যদি দেখা যায় উপনিৰ্বাচনত মৰিয়নী সমষ্টিৰ পৰা আপোনাৰ বিশেষকৈ ওলাই আছে এই সম্পৰ্কত আপুনি কি কৈছে না মৰিয়নী সমষ্টিৰ পৰা আৰু থাউৰা সমষ্টিৰ পৰা এই দুটাতে আমি উজনি অসমত আমি ব্যাপক ৰূপত নিৰ্বাচনী প্ৰস্তুতি চলাই আছোঁ মই কাইলৈ থাউৰালৈ যাম তাৰপাছত 21 তাৰিখে মই মৰিয়নীলৈ যাম আৰু নিৰ্বাচনী প্ৰস্তুতিৰ বুজ ল'ম এইটো মই খাটাং যে মৰিয়নী আৰু থাউৰা যদিহে আমি বিৰোধী শক্তিবিলাক ঐক্যবদ্ধ হ'ব পাৰোঁ বিজেপি আৰ এছ এছক আমি হৰুৱাব পাৰিম আমি সুশান্ত বৰগোহাঁইকো হৰুৱাব পাৰিম থাউৰাত আৰু মৰিয়নীত আমি ৰূপজ্যোতি কুৰ্মীকো হৰুৱাব পাৰিম যদিহে বিৰোধীসকল ঐক্যবদ্ধ হয় মই কেনেকৈ খেলিম মই ইয়াতো ইয়াৰ MLA মই ইয়াৰ MLA আৰু মই শিৱসাগৰ 5 বছৰলৈ এৰি দিয়াৰ প্ৰশ্নই নাই মোক কোনোবাই বেয়া পালেও মই 5 বছৰলৈ MLA আৰু এতিয়া